তো আজি আমি আলোচনা কৰিবলৈ লৈছোঁ তৃতীয় শ্ৰেণীৰ আমাৰ চাৰিওকাষৰ প্ৰাণীবোৰ তো ইয়াত কি কৈছে আমি এইবিলাক চাম আমাৰ ঘৰত বা বাহিৰত আমি নানা ধৰণৰ প্ৰাণী দেখা পাওঁ তো আমাৰ ঘৰৰ চাৰিওফালে আমাৰ বিভিন্ন ধৰণৰ প্ৰাণী দেখা পাওঁ যেনেকুৱা গৰু ছাগলী হাঁহ কুকুৰা চৰাই চিৰিকটি ইত্যাদি বিভিন্ন ধৰণৰ প্ৰাণী আমি দেখা পাও কিছু প্রাণী আমি পুহু তাদের ভিতরত কিছুমান প্রাণী আছে যা আমি পুহি থাকো নিজে ঘরের পোহপাল বেমার হলে চিকিৎসা করুক খাদ্য যোগান ধরো ইত্যাদি আমি করো কিছুমান নোপোহা যদিও আমার ওসরে পাজারে থাকে যদিও আমি কিছুমান নুপ যে কুকুর আমি হয়তো নুপুহ তথাপি আমার ঘরের চাৰিওফালে আমি কেতিয়াবা দেখা কিছুমান জংঘলত থাকে আৰু কিছুমান আছে যে জংঘলত থাকে আমি পোহা প্ৰাণীবোৰক ঘৰচীয়া প্ৰাণী আৰু জংঘলত থকাবোৰক বনৰীয়া বুলি কওঁ তাৰমানে কথাটো হ'ল যিবিলাক প্ৰাণী আমি ঘৰত পোহো আমি নিজে খাদ্য দিওঁ সেইবিলাক প্ৰাণীক ঘৰচীয়া প্ৰাণী বোলে আৰু যিবিলাক জংঘলত বসবাস কৰে সেই প্ৰাণীবিলাকক বনৰীয়া প্ৰাণী বুলি কোৱা হয় গৰু ছাগলী হাতী ঘোঁৰা ভাত সিংহ আদি ডাঙৰ ডাঙৰ জন্তুবোৰক জন্তু বোলে যেনেকুৱা গৰু আমি দেখা পাইছোঁ তাৰে পিছত ছাগলীও আমি দেখা পাইছোঁ হাতী আমি দেখা পাইছোঁ ঘোঁৰাও দেখা পাইছো বাঘ সিংহ আদি ডাঙর ডাঙৰ প্ৰাণীবোৰক কি বুলি কোৱা হয় জন্তু বুলি কোৱা হয় যদি পরীক্ষা যদি আমার কুৱেশ্যন করে যে জন্তু কোন আমি কম যে ডাঙৰ যে যিবিলাক বনৰীয়া প্রাণী আছে গরু ছাগলী হাতি ঘোঁৰা ভাগ সেইবিলাকক আমি জন্তু বুলি কওঁ তো এইবাৰ জিয়া মকরা সেলা উই আদির দরে যেনেকুৱা কিছুমান প্রাণী আছে আমি এই ফরিং যে কই থাকোঁ ফরিং তাক জিয়া বুলি কয় মাকৰা মাক যিবিলাক আমাৰ ঘৰত জাল বনাই থাকে তাৰপিছত আছে চেলা উই পোক এইবিলাকক আমি প্ৰত্যংগ বুলি কওঁ মানে পোক জাতীয় প্ৰাণী বুলি কওঁ পাৰ হাঁহ বগলী শৰালি কুলি বাৰটোকা আদিবোৰক চৰাই বুলি কওঁ যে চৰাই কোনবিলাক যিবিলাক আমি দেখিবলৈ পাওঁ হাঁহ পানীত যে আমাৰ থাকে আমি যিবিলাক হাঁহবিলাক বেছিকেলি পুহিও থাকোঁ ঘৰত পাৰ চৰাই কবুতৰ এইবিলাক চৰাইক আমি প্ৰাণীক আমি চৰাই বুলি কওঁ পানীত থকা ৰৌ বৰালি চেঙেলী খলিহনা দৰিহণা পাব আদি বোৰ হৈছে মাছ যিবিলাক আমি পানীত থকা দেখা পাওঁ যেনেকুৱা কি কি বুলি কৈছে যে ৰৌ বৰালি চেঙেলী খলিহনা দৰিকণা এইবিলাকক আমি কি বুলি কওঁ মাছ বুলি কওঁ ঘৰিয়াল সাপ আদিবোৰ অলপ বেলেগ কিন্তু এই ঘৰিয়ালো পানীত থাকে সাপো পানীত থাকে কিন্তু এইবিলাকক আমি মাছ বুলি নকওঁ এই প্ৰাণীবিলাক অলপ বেলেগ ধৰণৰ এইবোৰ মাটিত চুচৰি বা বগোৱাই যায় ইহঁতক হৰিশৃপ প্ৰাণী বুলি কোৱা হয় তাৰমানে যিবিলাক প্ৰাণীয়ে নিজৰ বুকুৱেদি চুচুৰি চুচুৰি যায় থাকে তেনেবোৰ প্ৰাণীক হৰিশৃপ প্ৰাণী বুলি কোৱা হয় এইবাৰ আমাৰ ইয়াত কুৱেশ্যন দিছে তোমালোকৰ ঘৰত কি কি পোহনীয়া প্ৰাণী আছে গতিকে তোমালোকে এটা চাৰ্ট বনাবা এনেকুৱা ধৰণৰ চাৰ্ট যিটো চাৰ্টত তুমি লিখিবা যে তোমাৰ ঘৰত কি কি প্ৰাণী আছে সেই প্ৰাণীবিলাকৰ নাম আমি লিখিব লাগিব তাৰে পিছত আমাৰ দ্বিতীয়টো কুৱেশ্যন কৰিছে যে নিগনি ক'ত থাকে বাৰু জানানে এইবাৰ নিগনি মানে এন্দুৰ এন্দুৰবিলাক ক'ত থাকে এন্দুৰবিলাক একচুৱেলি আমি ঘৰতো দেখা পাওঁ পথাৰতো দেখা পাওঁ গতিকে আমি এতিয়া জানিম এইবিলাক প্ৰাণী কোনে ক'ত থাকে প্ৰাণীবোৰ কত থাকে সূৰ্যৰ তাপ বতাহ বৰষুণ তথা শত্ৰুৰ পৰা ৰ পৰা ৰক্ষাৰ্থে প্ৰাণীবোৰক বাসস্থান বা থকা ঠাইৰ প্ৰয়োজন হয় চব প্ৰাণীৰে সূৰ্যৰ তাপৰ কাৰণে আমি যে ঘৰৰ ভিতৰত থাকোঁ তাৰ কাৰণটো হ'ল যে যাতে আমাৰ বৰষুণ নপৰে ৰ'দ নালাগে বতাহ নালাগে বা ধুমুহা আমাক যাতে ক্ষতি নকৰে যাৰ কাৰণে আমি ঘৰৰ ভিতৰত চবেই থাকোঁ প্ৰাণীবাদে বাসস্থান বিভিন্ন ধৰণৰ হয় মানে যেনেকুৱা প্ৰাণী তাত থকাৰ ঠাইবিলাক সেনেকুৱা হয় যেনেকুৱা আমি যিটো বিচনাত থাকোঁ তাত বেলেগ কোনো প্ৰাণী তাত নাথাকে বা গৰু থকাৰ কাৰণে গোহালি আছে আমাৰ আমাৰ যিবিলাক হাঁহ চৰাই জাতীয় প্ৰাণী আছে সেইবিলাক থকাৰ কাৰণে আমি বিভিন্ন বেলেগ বেলেগ ধৰণৰ জাগা বনায় দেও ঘর এবার কথা হল যে বনরিয়া জন্তপুর কিছু পর্বতর গুহা গছর দুন্ধ আদিত থাকে তার মানে গছর দুধ গছর তলে তলেদি কিছু গাত থাকে ডর ডাঙর গছর যদিও আমার গাঁত নাই কিন্তু পাহাৰীয়া এলেকা বা হেনা ঠাইত আমি এইবিল দেখা পাওয়া বা পর্বতর গুহা পাহাড়ের মাজত সুরঙ্গ থাকে ঠাইত কিছু প্রাণী থাকে বাঘ সিংহ আদি ইয়ার উদাহরণ আর ইয়া এনেকা ঠাইত থাকা প্রাণীর ভিতর হয়েছে বাঘ একটা আর সিংহটাও ইয়ার উদাহরণ বান্দৰ ওৰাং উটাং আদি জন্তুবোৰ গছত থাকে পোহনীয়া জন্তুবোৰ আমি থাকিবলৈ ব্যৱস্থা কৰি দিওঁ কিন্তু বনৰীয়া যিবিলাক যিবিলাক প্ৰাণী জংঘলত থাকে সেই প্ৰাণীবিলাকক আমি তো থাকিবলৈ ঘৰ বনাই নাওঁ কিন্তু যিবিলাক প্ৰাণী আমি পুহি থাকোঁ ঘৰত সেইবিলাক প্ৰাণীক আমি কি কৰোঁ থকাৰ কাৰণে ধুনীয়াকৈ ঘৰ সাজি দিওঁ গৰু ম'হক থাকিবলৈ গোহালি সাজি দিওঁ আৰু গৰু ম'হবোৰ থাকিবৰ কাৰণে আমি কি কৰোঁ এটাকৈ গোহালি আমি সাজি দিওঁ পাৰ চৰাইত থাকিবলৈ আমি বাঁহ সাজি দিওঁ পাৰ চৰাইবিলাক থকাৰ কাৰণেও আমি কি কৰোঁ কেতিয়াবা বাঁহ সাজি দেওঁ বনৰীয়া চৰাইবোৰ নিজে নিজৰ বাঁহ সাজি লয় কিছুমান চৰাই আকৌ কি কৰে নিজে নিজৰ বাঁহবিলাক সাজি লয় বনৰীয়া যিবিলাক চৰাই বনত থাকে সেই চৰাইবিলাকে কি কৰে নিজে নিজে নিজৰ বাঁহটো সাজি লয় টুকুৰা চৰায়ে বাঁহ দেখিবলৈ বৰ ধুনীয়া এই টুকুৰা চৰাইবিলাকৰ বাঁহবিলাক ধুনীয়া হয় যেনেকুৱা আমাৰ নাৰিকল গছত এনেকুৱা ধৰণৰ এক ধৰণৰ বাঁহ এনেকুৱা সাজে তেওঁলোকে এনেকুৱা ধৰণৰ দীঘলীয়া হয় আৰু ইয়াতে এটা এনেকুৱা মুখ এটা থাকে আৰু গছৰ পাতত এনেকৈ তেওঁলোকে লাগি থাকে এনেকুৱা জালি জালি হৈ থাকে সৰু সৰু চৰাইবিলাকে বাঁহবিলাক সাজি থাকে এনেকুৱা বাঁহ আমি নাৰিকল গছত কেতিয়াবা দেখা পাওঁ তো এইবাৰ আমাক কৈছে মাটি আৰু উভ পানী উভয়তে থাকিব পৰা প্ৰাণীবোৰৰ নাম জানি লোৱা এই প্ৰাণীবোৰক কি বোলে যে যিবিলাক প্ৰাণী মাটিত থাকে ধৰা হ'ল মাটিতো থাকে আৰু পানীতো থাকে যে মাটিত আৰু পানীত উভয়ে যিবিলাক প্ৰাণীয়ে বসবাস কৰে তাৰে ভিতৰত এটা হৈছে ভেকুলী তো এই ভেকুলী মাটি আৰু পানী দুয়োটাতে থাকে মাটি আৰু প্ৰাণী এই দুয়োটাত থকা প্ৰা প্ৰাণীবোৰক ওবচৰ প্ৰাণী বুলি কোৱা হয় গতিকে মাটি আৰু প্ৰাণীত উভয়ে থাকিব পৰা প্ৰাণীৰ নামবোৰ আমি প্ৰাণীৰ নামবোৰ আমি লিখিম যেনেকুৱা ঘৰিয়াল কাঁচ ভেকুলী এইবিলাক মাটি আৰু পানী দুয়োটাতে থাকে আৰু এই প্ৰাণীবোৰক ওবচৰ প্ৰাণী বুলি কোৱা হয় তোমালোকে জানানে কুলিয়ে নিজে নিজৰ বাঁহ নাহাজি কাউৰীৰ বাঁহত কণী পাৰি পোৱালি জগে তাৰমানে কুলি এনেকুৱা এক ধৰণৰ প্ৰাণী যি নিজে নিজৰ বাসস্থান সাজি নলয় কিন্তু বেলেগৰ বাসস্থানত যায় ই কি কৰে কণী পাৰি নিজৰ পোৱালি সন্তান আদি জন্ম তো আজি এইখিনি নেক্সট আমি বাইছ নম্বৰবোৰত আলোচনা কৰিম